हिमाचल प्रदेश राजनैतिक संकटे देशजुरी तीव्र आलोड़ सृष्टि करिछे। राज्यसभा निर्वाचन पिछते हिमाचल प्रदेश सरकार भंगा पतार नतून खेल आरम्भ हैछे। राज्यसभा निर्वाचन कांग्रेस विधायक बीजेपी प्रार्थी भोट दियार पिछते हिमाचल प्रदेश आरम्भ हैछे नतून सरकार गठन सरकार भंगा पतार राजनैतिक हर्सटेडिंग विधायक किना बेचार पुरातन हे राजनैतिक खेल এই খেলত অবশেষত জয় হল আজিৰ তাৰিখত হিমাচলৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখু। শেষ মুহূৰ্তত বাজেট সভাৰ অধিৱেশনত বাজেট গৃহীত কৰি হিমাচলৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখুৱে প্ৰমাণ কৰিলে নিজৰ সংখ্যা গৰিষ্ঠতা। ইয়াৰ পিছতে সাম্প্ৰতিক সময়ত সাময়িকভাৱে নিষ্কণ্টক হৈ পৰিছে কংগ্ৰেছ চৰকাৰ। প্ৰকৃততে কি হৈছিল? মঙলবাৰে অনুষ্ঠিত ৰাজ্যসভাৰ নিৰ্বাচনত কংগ্ৰেছৰ ছয়জন বিধায়ক আৰু তিনি নিৰ্দলীয় বিধায়কে বিজেপিৰ প্ৰাৰ্থীক ভোট দিছিল। তাৰ পিছতে বিজেপিৰ নেতা জয়ৰাম ঠাকুৰে কংগ্ৰেছ চৰকাৰক সংখ্যালঘিষ্ঠ বুলি দাবী উত্থাপন কৰিছিল আৰু আস্থা ভোটৰ দাবী কৰিছিল ৰাজ্যপালক সাক্ষাৎ কৰি। ইয়াৰ পিছতে নাটকীয়ভাৱে আজিৰ দিনটোত কেইবাটাও ঘটনা সংঘটিত হয়। বিজেপিৰ 15জন সদস্যক বিধানসভাৰ অধ্যক্ষই নিলম্বিত কৰে। তাৰ মাজতে সুখু মন্ত্ৰীসভাৰ এজন গুৰুত্বপূৰ্ণ মন্ত্ৰী বিক্ৰমাদিত্য সিঙে মন্ত্ৰীসভাৰ পৰা পদত্যাগ কৰে। বিক্ৰমাদিত্য সিঙৰ অভিযোগ সুখবিন্দৰ সিং সুখুৱে কাম কাজ কৰাত তেওঁ অসন্তুষ্ট। মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখুৰ কাম কাজত সন্তুষ্ট নহয় বিক্ৰমাদিত্য সিং। ৰাজ্যসভা নিৰ্বাচনত কোনে কোনে বিজেপি প্ৰাৰ্থীক ভোট দিলে তাকে লৈ কংগ্ৰেছতো আৰম্ভ হৈছে তুমুল চৰ্চা। কংগ্ৰেছ নেতৃত্বই স্পষ্ট কৰি দিছে যিকেইজন বিধায়কে ক্ৰছ ভোটিং কৰিছে তেওঁলোকৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা। ক্ৰছ ভোটিং কৰা বিধায়কৰ বিৰুদ্ধে বিধায়ক পদ খাৰিজ কৰিবলৈ বিধানসভাৰ অধ্যক্ষক আবেদন জনাইছে মুখ্যমন্ত্ৰী সুখুৱে। ইয়াৰ মাজতে বাজেট গৃহীত কৰি সুখবিন্দৰ সিং সুখুৱে প্ৰমাণ কৰিলে নিজৰ সংখ্যাগৰিষ্ঠতা। সুখবিন্দৰ সিং সুখুৰ মন্তব্য আগন্তুক 5 বছৰ এই কংগ্ৰেছ চৰকাৰে চলাব। निश्चित तौर पर जिस प्रकार सरकार गिराने की साजिश रची गई थी और जो लोग थे उनका भी आने वाले समय में हम भंडाफोड़ करेंगे। निश्चित तौर पर यह सरकार 5 साल चलेगी। यार मजते जयराम ठाकुर दिसे आने की इंगित। देखिए अभी ऐसा वो ऐसा माने कांग्रेस वाले की सब शांत हो गया, सत्र समाप्त हो गया, ऐसा नहीं है। आज ही न हो कल हिमाचल प्रदेश सरकार कॉलोनी हो।